অধ্যক্ষ মহোদয়, আমি কিছুমান নতুন কাম কৰিব লাগিব। আজি এজনে কৈছে যে যি কথা ক'ব নোৱাৰে সেই কথা প্ৰতিশ্ৰুতি দিয়াৰ প্ৰয়োজন নাই। অধ্যক্ষ মহোদয়, 1 লাখ ল'ৰাক মই গণি গণি চাকৰি দিম আৰু সেইদিনাখন 1 লাখ ল'ৰাক এপইণ্টমেণ্ট দিয়া মিটিংখনত বিৰোধী দলপতি ডাঙৰীয়াকো বিশিষ্ট অতিথি হিচাপে নিমন্ত্ৰণ গণি গণি দিম। এটা গন্তিও গণ্ডগোল নহয়, কৰবাত এজন বেছি হ'ব পাৰে, কম নহয়। অধ্যক্ষ মহোদয়, মাইক্ৰ ফাইনেন্সৰ লোন মাফ কৰিম বুলি কৈছোতো কৰিম, লাগিলে আমি দৰমহা নলওঁ, কৰিবই লাগিব। কাৰণ অসমৰ সহজ সৰল জনজীৱনক দিয়া প্ৰতিশ্ৰুতি আমি আখৰে আখৰে পালন কৰিব লাগিব। তাত কোনো ডাইলিউশ্যন হ'ব নোৱাৰে। আজি কোনোবাই কৈছে এক্সপ্ৰেছ হাইৱে কিয় নহ'ল? এক্সপ্ৰেছ হাইৱে আমাৰ নিৰ্বাচনৰ ঘোষণা পত্ৰত নাছিল, এটা প্ৰচেষ্টা আছিল, হ'ব পাৰে নেকি? এতিয়া এইটো এটা অসুবিধা হ'ব পাৰে নেকি? মই যদি কালি কওঁ যে মই মংগলায়ন অসমৰ পৰা পঠাব চেষ্টা কৰি আছোঁ আৰু পিছত আপুনি ক'ব নেকি মংগলায়নখন কিয় নপঠালে বুলি? ব্ৰহ্মপুত্ৰ দুয়োপাৰে এক্সপ্ৰেছ হাইৱে কৰা সম্ভৱ নহয়, কিন্তু কল্পনা এটা ৰাখি থৈ গ'ল। সেই কল্পনাটোক আগুৱাই লৈ লৈ গৈ গৈ আমি নিশ্চয় কেতিয়াবা সেই অসাধ্যকো সাধন কৰিম। কিন্তু ক'তোতো কোৱা নাই যে 3 বছৰৰ ভিতৰত এক্সপ্ৰেছ হাইৱে আমি বনাই দিম। সেই শব্দটোতো ক'তো আমি কোৱা নাছিলোঁ।